খুব উজাড়িলে এইবাৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপে। পিছে কাৰ ওপৰত খুব উজাৰিলে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীয়ে? কিয় ইমান খং উঠিল ভৃগু কাশ্যপৰ? সবিশেষ জানিব পাৰিব আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে আশা কৰোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। এটি পোষ্টৰ জৰিয়তে ভৃগু কাশ্যপে খুব উজাৰে বৰাক ভেলী গৈ পাইছেনে আজিলৈ? যদি যোৱা নাই এবাৰ গৈ উমাল ল'ব। অসমৰ পৰা আহিছে নেকি সোধে? সেয়া চাগে তেখেতসকলৰ নিজৰ ভাষা আৰু ঠাইৰ প্ৰতি থকা অপৰিম ভালপোৱাৰ নিদৰ্শনেও হ'ব পাৰে নাজানো। হিন্দী বঙালী ক'বলৈ নাজানি সেই জেগালৈ গ'লে অলপতেহে ট্ৰেঞ্চলেটৰ ব্যৱহাৰ নকৰিবলগীয়া দিন এতিয়াই। এবাৰ অনুগ্ৰহ কৰি গৈ আহক, তাৰপিছতো যদি আকৌ একেই অনুভৱ তেন্তে ঘূৰি আহি জয় আই অসমৰ ঠাই জয় আই অসম বুলি ক'ব, তেতিয়াহে মিলিব। সকলো গায়ক গায়িকাকেই ভাৰতৰ পৃথিৱীৰ যিকোনো ঠাইত অনুষ্ঠান কৰাৰ অধিকাৰ সংবিধানে দিছে। ইয়াৰ মানে এইটো নহয় যে দুই তিনিটা জনপ্ৰিয় অসমীয়া গীত ভুল শুদ্ধ হৈ গাব আৰু আৱেগিক অসমীয়াই ৱাহ চা ভাই কি গাইছে অনা অসমীয়া এইজনে বা এইজনীয়ে সংবাদ মাধ্যমেও সেইটো প্ৰচাৰ কৰি ভিউজ জেনেৰেট কৰিব। এই কথাখিনি লিখাৰ কাৰণ হ'ল অসমীয়া শিল্পীৰ শেষ পৰ্যায় কেনেকুৱা হয় আমি জানো। অৰুণ দাস ছাৰ জীয়াই থাকোঁতে নিউজ ক্লাবৰ এটি অনুষ্ঠানৰ জৰিয়তে মই নিজে সহায় কৰাৰ অভিজ্ঞতা আছে। বিহু পূজা জাতীয় অনুষ্ঠানবোৰত এক ঘণ্টাৰ বাবে হ'লেও অসমৰ জ্যেষ্ঠ শিল্পীসকলক নিমন্ত্ৰণ জনাই সম্ভৱ অনুযায়ী আৰ্থিক আৰু মানসিকভাৱে উঠা দিয়াৰ হেঁপাহ কৰিব নোৱাৰিনে? আমি অসমত লোকশিল্পীসকলক যদি যিকোনো অনুষ্ঠানত আধিপত্য দিলোঁ হয় তেন্তে শিল্পী পেঞ্চনৰ বাবে ৰৈ থাকিব নালাগিল হয়। এতিয়া নৱপ্ৰজন্মৰ বহু প্ৰতিভা ৰাইজৰ মাজত সমাদৃত। প্ৰাণদীপ শংকুৰাজ কোঁৱৰ, তন্ময় শইকীয়া, ভাস্কৰ অপচেল, প্ৰবীণ বৰা, পাপৰি গগৈ, দীপান্দিতা ডেকা প্ৰমুখ্য বহুকেইজন, তেখেতসকলকো মঞ্চৰ প্ৰয়োজন। এনেবোৰ বিষয়ত আমি অধিক সচেতন হোৱাটো প্ৰয়োজনীয়। গানৰ জৰিয়তে কিবা এটা ক'লে ৰাইজে শুনে নহ'লে নিৰ্বাচনৰ সময়ত কেৱল ভাষণেই চলিল হয়। কোনপাকত আহি সেই অনা অসমীয়া গায়ক গায়িকা তথা দালালবোৰে সিপাই সিপাই অসমীয়াক নাকত ধৰিব, চাঙত ঘূৰাব গমেই নাপাব। আৰু এনে ঘটনা হোৱাৰ মূল ভূমিকাত আছে নামনি অসমৰ একাংশ মিউজিক চিণ্ডিকেট চলোৱা অসমীয়া তথা অনা অসমীয়া দালালৰূপী মেনেজাৰবোৰ। সহজ সৰল মানুহবোৰক বুৰ্বক বনাই সিহঁতবোৰৰ গৃহ ৰাজ্যতেই কোনো চিনি নোপোৱা গায়ক গায়িকাসকলক অসমলৈ আনি নামৰ আগত জনপ্ৰিয় শব্দটি লগাই অসমৰ সহজ সৰল ৰাইজক টুপি পিন্ধায়। গঞা ৰাইজে সেয়াই বহুত বুলি ভাবি অনুষ্ঠানৰ আগতেই মাননি দি আজৰি হয়। এইটো কেৱল আৰম্ভণিহে। এনেকুৱাও দিন আহিব বিহুৰ অনুষ্ঠানত বাহিৰৰ গায়ক গায়িকাই বিহু গাব, অসমীয়া ৰাইজে হাতচাপৰি বজাব। বৰপেটাৰ ফালে বাংলাদেশী শিল্পীৰ উপদ্ৰৱৰ কাহিনী নতুন নহয়। কামৰূপৰ আশে পাশে এনেকুৱা পৰিৱেশ গঢ় লোৱাটো স্থানীয় শিল্পীৰ বাবে ভাল সংকেত নহয়। সময় সাপেক্ষে আমিও বলিউডৰ কণ্ঠশিল্পী চাবলৈ বিচাৰোঁ, কিছু কথা শিকিবলৈ বিচাৰোঁ। নৰ্থ ইষ্ট ফেষ্ট, ফেলকন ফেষ্ট, ৰঙালী ইত্যাদিৰ দৰে উন্নত মানদণ্ডৰ অনুষ্ঠানবোৰত বহু কিছু কথা শিকিবলৈ পাওঁ। বছৰত এবাৰ হোৱা অনুষ্ঠানত আমি ব্যতিক্ৰম কিবা এটা পোৱাৰ আশাৰেই যাওঁ আৰু পোৱাও যায়। এনে অনুষ্ঠান আমাৰ ধৰ্মীয় তথা জাতীয় চেতনাৰ লগত বিশেষভাৱে জড়িত নোহোৱাত আমাৰ ক'ব লগাও নাই। এনেকুৱা অনুষ্ঠানক লৈ কেৱল মোৰ নহয় গোটেই অসমৰে আপত্তি নাই।